কাছে পুনৰবাৰ হল হেলপেশ্বন স্বাগত টম হৈ আছো আজি গৈ আছো বহুত নমৰ গিফট শিফলৈ মজাকে নমতা বিয়াখন খাবৰ কাৰণে আৰু এফালে লগত আছে দাদা কি খাব ভাল ন ভাল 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 আপুনি যাব নমতা বিয়া খাবলৈ মোৰ লগত আপুনি লগ ধৰিলে যাব বাৰু আপুনি যাব নি যাম যাম আছে ৰেডি নেকি ৰেডি আছো আপুনি দোকান বন্ধ কৰি উলাওক তেতিয়া হলে আছো আছো লগত আছে মিষ্টাৰ অমিত কুমাৰ মই যাম আমুকা মই যাম আৰু এতিয়া আমি আছো মানে এফালে চাওক গগৈ ভেৰাইটি ষ্ট'ৰ আৰু ইয়াতে আমি মানে মই গিফট শিফ ল'লো ইয়াতে লওঁ ধুনীয়াকৈ দাদাই গিফট শিফ মানে পেক কৰি দিছে মজাকে অকল দাদা আছে দাদা ভাল খবৰ দি মজা মজা দাদাক আমি পইচা নিদিয়াকৈ যাবলৈ লৈছিলোঁ কিন্তু এতিয়া গুচি গ'লো সেইদিনা আকৌ অঁ আমি গুচি যাব লৈছিলোঁ হয় নাই অঁ আৰু আমি যাওঁ এতিয়া ধেমেচি ফালে এখন বিয়া আছে আমি খবৰ পাইছোঁ মানে গোপন ভক্তৰ পৰা আৰু এইখন চব আমি লৈছোঁ এখন লগত মানে চিঠি মানে বিয়াৰ নিমন্ত্ৰণী পত্ৰ কিন্তু এখন মানে আগত হৈ যোৱা বিয়াৰ নিমন্ত্ৰণী পত্ৰ হয় তাক গৈ আজি এটা মজা প্ৰেং কৰিম বুলি ভাবিছোঁ কিহৰ নাজানো চিনি পাই যাব পাৰে গতিকে যাওঁ যি হওক প্ৰেং কৰিম বুলি ব'লক বিহু চাওক আৰু এনজয় কৰক শুভেচ্ছা থাকে থেংক ইউ ছ' মাছ দাদা থেংক ইউ ছ' মাছ বিয়ালে বুলি ওলাই গৈ আছোঁ গৈ থাকোঁতে চাওক ৰামুকাই ধুনীয়াকৈ খাই আছে মজাকৈ অঁ গৰু এটা মৰি আছে আগফালে আহিছোঁ গৰুবোৰ চক মৰি থ'লে বেয়া লাগে চিৰিয়াছলি বেয়া লাগে ভাই বেয়া লাগিলেও বাৰু খাব লাগিব এতিয়া লৈ আছোঁ এতিয়া আমি এতিয়া বিয়া খাব গৈ আছোঁ কিন্তু ৰামুকা চাওক ৰাস্তাত যাওঁতে মানে খাই গৈছে ইমান খকুৱা মানুহ মানে কি ক'ম সেইফালে চাওক যাওঁতে খাই খাই গৈ আছে কেলে আপুনি নকওকচোন মানুহ কেলে আপুনি হোৱাই হোৱাই এনেকুৱা আপুনি হে কওক উপায় নাই তুমি যে আধা ঘণ্টা বিয়াত খাবা খায়ে থাকিবা খাই থাকিবা মই আকৌ ভিডিঅ' বনাই থাকিম মোৰ ইফালে জোল লেলেটি বৈ যায় আৰু উপায় নাই সেইকাৰণে মই আগতীয়া খাই দিছোঁ এতিয়া পাম নে নাপাম কোনো ঠিকনা নাই ৰাইজ সেইকাৰণে বজাই দিছোঁ আৰু লাষ্টত গৈ লাষ্টত মোকে দিলেগে নহয় আমুকাই মোকে বেছি খায় কিন্তু গৈ থ'বলৈ বিয়ালৈ বিয়া খাবলৈ গৈ আছোঁ এতিয়া মজাকৈ সোনকালে পাব হৈছে অলপ বাকী আছে আৰু মই গৈ পাওঁগৈ বিয়া ঘৰ মানে আপোনালোকে সেইদিনা বিশ্বকৰ্মা পূজাত বনোৱা এটা ভিডিঅ' চাওক আজি হৈছে বিশ্বকৰ্মা পূজা আৰু বিশ্বকৰ্মা পূজা উপলক্ষে মানে ইমান মানে পূজা চূজা পতা নহয় তথাপিতো এটা নিয়ম আৰু কৰিব কৰোঁ সেইফালে চাওক প্ৰথমতে এই টেবলেটটো আছে এইফালে এনেকৈ আছে আৰু এইখিনি মেইন আৰু এই দুটাই বস্তু যিহেতু সেইফালে চাওক কেমেৰাকেইটা ধুনীয়াকৈ দেখাই দিছোঁ আপোনাৰ এবাৰ যিসকলে দেখা নাই এইটো হৈছে A7 ছনি A7 Mark IV হয়তো আৰু এইটো কেমেৰা আচলতে বহুতে এইটো কেমেৰা হেভি হেভি কামত ইউজ কৰে ভাল শ্বৰ্ট ফিল্ম মানে চিনেমা বনাব পৰা কেমেৰা হয় এইটো আচলতে ক'ব গ'লে কিন্তু মই প্ৰেংকত ইউজ কৰোঁ আৰু মই প্ৰেংকত এইকাৰণে ইউজ কৰোঁ কাৰণ মই কোৱালিটি আপোনালোকক দিব বিচাৰোঁ মানে ভিডিঅ' কোৱালিটিও যাতে ভাল হয় আপোনালোকে যাতে চাই ভাল পায় তাৰ কাৰণে আৰু মেইনলি কিন্তু মোৰ Canon 200D যিটো কেমেৰা আছে এইটো এইটো মানে ভাইলপি চেনেলটো গ্ৰ' কৰাত গোটেইখিনি হাত আছে Canon 200D কাৰণ সেইটোৰ পৰাই মানে মই বনাই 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 আজিকালি আপোনাৰ চিনি পোৱা হ'লগৈ ত' মেইন কেছ হৈছে এইটোৱে ধুনীয়াকৈ এইটো হৈ গ'ল এইফালে আগফালে দেখাইছোঁ বোলো গাড়ী চাড়ী মানে শিকোৱা আছে ধূপ জ্বলোৱা নাই মই ধূপ জ্বলামহে এতিয়া আৰু বাহিৰত এইফালে গাড়ীখন ধোৱা মেলা হ'ল মানে কালি অলপ চলপ ধুলোঁ আৰু কিন্তু ভাবিলোঁ আকৌ এতিয়া গোটেই বৰষুণ দিছিলে যিহেতু ৰাতিপুৱা সময়ত আৰু মালা চালা তেনেকৈ নাই নৰ্মেলি মালাডাল লগোৱা আছে বাইকত লগোৱা আছে এইডাল এডাল হালধীয়া মালা আৰু তাৰপাছত এইফালে বেটেৰী ৰিক্সাখন বেটেৰিক্সাখন লগোৱা আছে এইডাল মালা চাওক আৰু বেটেৰিক্সাৰ নাম কি চাওক ঘেণ্টা ভাইল পিজি লিখা আছে এইটো এইটো মই লিখিছিলোঁ চাগে 2016 এনেকুৱাতে লিখিছিলোঁ এইটো নামটো কিন্তু এতিয়া গ'লগৈ আৰু প্ৰায় গ'লগৈ অলপহে বাকী আছে দেখিছে নাই ঘেণ্টা ভাইল পিজি ত' এইটোৱে এইকেইটা বস্তু বিশ্বকৰ্মা বস্তু এইকেইটা এতিয়া লাহেকৈ মানে অকণমান ওলাই যাব লাগিব যিহেতু বিশ্বকৰ্মা পূজা উপলক্ষে অকণ যাম আৰু আৰম্ভণি মানে সেইকাৰণে এখন কেতিয়াও মানে হেৰি কৰিব নোৱাৰোঁ নৈ কৰিব নোৱাৰোঁ এখন মানে প্ৰথম লৈছিলোঁ দেই তিনিচুকীয়া ইয়াৰ আগত বাইক আছিলে ন আমাৰ প্ৰথমতে মানে দুচকীয়া আছিলে তাৰপৰা তিনিচকীয়া হ'ল তাৰপৰা আকৌ দুচকীয়া হ'ল তাৰপৰা এখন হ'ল চাৰিচকীয়া তাৰপৰা আকৌ আহিলে এখন দুচকীয়া প্ৰসাদ চাদ খোৱা হৈ গ'ল সেইটো প্ৰসাদ খালে নহ'তি হে এতিয়া ক'ত যাওঁ কেলে কালত যাওঁ হে কোন বাইদেউ মায়ে কিহত নিব তহঁতক চাইকেল কাৰ হয়তো থৈ দে চাইকেল থৈ দে গাড়ীত উঠা হলধন অকল লৈ যাওঁ এতিয়া ইহঁতক অলপ মাৰিছোঁ ফুৰাই লৈ যাওঁ বুলি ভাবিলে উৎপাদন নকৰিবি আকৌ দেই পাছফালে 1 2 4 চাৰি পাছফালে 4 সোমাই যাব অঁ আগফালে মাজত পাঁচটা পাছফালে 4 নটা টোটেল যাওঁ গোটেই পাটনাখিনি লৈ গোটেই ঢেৰ মানুহ হৈছে পাছফালে পূৰা ধুনীয়াকৈ লৈ পিনি আমি গৈ আছোঁ অকণ ওলাই পালোঁ ডিমো চাৰিলে হয় সিহঁতে আহি গ'ল লগতে সৰি ইয়াত ৰ মই চাইছোঁ তহঁতৰ কাৰণে খোৱাৰ ব্যৱস্থা কিবা তই কি খাবি ক খিচি খাবি খিচি খিচি হে খিচি নাখাও হে খিচি দিছা নেকি এফালে আছে প্ৰাণজিত হে সিহঁতে খিচি নাখায় বোলে খাব লাগিব হে খাব লাগিব চবৰ ৰাইজৰ কাৰণে বনাইছো হা গোটেই পোৱালিকেইটা এফালে খিচি
তহনি শুনছা যদি হেৰাই যাওঁ না ডাইৰেক্ট ইয়ালৈ আহিবি দেই ডিমৰ টেক্সি ষ্টেণ্ডত ইয়াত মানে চাওক ধুনীয়াকৈ এইফালে প্ৰসাদ দিয়া হৈছে প্ৰসাদ দি আছে ধুনীয়াকৈ আৰু এইফালে এটা ভাল অঁ আৰু ইয়াত চাওক খিচিৰি বিলাই আছে তাহলে ধুনীয়াকৈ হেপী বিশ্বকৰ্মা পূজা দেই এতিয়া আহিলোঁ বেটাৰিক্সা ষ্টেণ্ড আহিছোঁ ধুনীয়াকৈ এইফালে অফিচত ৰখি আছে বাহিৰত গোটেইকেইটা নাম লাহে লাহে আৰু ভালকৈ আকৌ ইয়ালৈ আহিবি দে ঘূৰি কাইলৈ ঘৰ আহি পালোঁ ঘৰে পাই আহি নামিবলৈ গোটেই দিনে নামাই দিছোঁ লাহে লাহে এক দুই নামিবলৈ তিনি ভণ্টি নামা অঁ ভণ্টি কি সেই তালা বুলি কৈছে চাৰি পাঁচ আমাৰ বিয়াঘৰ এইটো হয় বিয়াঘৰ আমি পাইছোঁ মানে বিয়াঘৰটো এইফালে এজন কোন লাগি গৈছে ককাইক নেকি কোন হয় নাজানো আৰু মানুহে গমেই পাইছে নেকি এই খেলা হুলস্থুল এই চাৰি ৰখাওঁ নেকি এই মাঘৰ হাঁহৰ আগতে আহোঁতে যি দেখিলোঁ ল'ৰাকেইটা মানে চিঞৰিছে নমতা বিয়া বুলি তাৰমানে আজি 100% চিঞৰ আৰু হৈ গ'ল আৰু বাহ হৈ গ'ল চিঞৰি দিলে মানে কি হয় অচিনাকি মানুহে গম পাই যায় ন নমতা বিয়া শব্দটো বহুতে শুনিছে চিনি নাপাওঁ পাই মোক তো এইটো প্ৰব্লেম আৰু তাৰপিছত বিয়া ঘৰ গৈ আছোঁ তুমি যদি নাজানা আকৌ এইটো এইটো কেলে দেখুৱাইছা তুমি যদি এতিয়া বহাগে নে হাউলে ভুলকে গুচি আছে দেখিছে মানুহ দেখিছে ধুনীয়াকে আৰু ইয়াত লগ কলে এইফালে ভাইটি ভাইটি ঘৰ গোলাঘাটত হয় ন ভাল খবৰ দি মজা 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 ধুনীয়া এইফালে আছে ঢেৰ মানুহ আছে গাঁৱৰ গোটেই দাদাসকল ভাইটিসকল আছে ঢেৰ মানুহ মানুহ ভৰ্তি আৰু এইফালে আছে এইগৰাকী আমাৰ বয়সটো 50 বছৰ বুলি মই প্ৰেৰণ কৰিছিলোঁ মানে এখেতক এতিয়া তেওঁ ফচেলিটি বাঢ়ি আছে লগত আছে মিণ্টু আছে মিণ্টু ছ'চিয়েল মিডিয়াত মানে পুৰা ফেমাছ ইনষ্টাগ্ৰামত পুৰা ফেমাছ মিণ্টু আছে ভাল ন ভাল আৰু এইফালে ভাইটিসকল আছে আৰু এইফালে এই ভণ্টিগৰাকী আমাৰ মোক মাতিছিলে হয় নাই ভাল কইনা গিফ্ট চিফ্ট দি মেলি হৈ গ'ল কমপ্লিট এতিয়া ফটো চটো মাৰিলোঁ কইনাৰ লগত গৈ থাকোঁ কিন্তু কইনাই মোক কেমেৰালৈ নাচালে মানে কি ক'ব মোক দুখ লাগে ন খাচী মাংসটো ধুনীয়া হৈছে বোলা এবাৰ খাই আহোঁ এফালে আছে ভাইটি ভাইটিয়ে আমুকা কেতিয়া এনেকুৱা বস্তু আনি দিলে ন যিটো বস্তু মানুহে পটককৈ আনি দিব নোৱাৰে হয় নাই গতিকে এতিয়া যাওঁ গৈ থাকোঁ ধুনীয়াকৈ আৰু আমি এতিয়া বিয়া ঘৰৰ পৰা ওলাই দিলোঁ ধুনীয়াকৈ তো গৈ থাকোঁ তাই ঘৰলৈ বোলে টাইম প্ৰায় 11 বাজি অলপ বৰষুণ দি আছে অলপ অলপ মানে কি কৰিব সোনকালে গৈ থাকোঁ বহুত বেছি ভাল দিলে এইফালে ইয়াক লগ পালোঁ নমস্কাৰ ভাল নহ'ব দেই আপুনি ভৰি চৰি বান্ধিব আমি আহি আছো বোলো গাড়ী লৈ গ'লো বোলো নালাগে গাড়ী লৈ ইয়াত থাকিব দিয়ক না অকমান কেনেকে আনিম আমি গৈ আছো আপুনি গাহৰি এদি কওক বাইকত আহিছে
আজি বিয়াখন চেষ্টি কৰি বহুত বেছি ভাল লাগিলে আৰু মই আপোনাক কিমান কথা কওঁ হা নমতা বিয়াৰ বিষয়ে মই চাওক নমতাৰ ভিডিঅ' বনাওঁ তাত যাওঁ ফানি কৰোঁ কমেডি কৰোঁ আৰু কি হয় যে তাত মই খানাটো মজাই খাই আহোঁ কিন্তু কেতিয়াবা কি হয় বিয়া ঘৰত এনেকুৱা হৈ যায় মানে ধৰি লওক আজি কথা কৈছোঁ দেই নৰ্মেল ৰাইজৰ কাৰণে যিখিনি খানা বনাই আছে খানাখিনি শেষ হৈ যায় আমি যোৱা সময়লৈকে বহুত বিয়াত পাইছোঁ এনেকুৱা তাৰপিছত আপুনি আকৌ দৰাৰ কাৰণে এক্সট্ৰা খানাটো বনায় হয় নাই আৰু কিন্তু আমাৰ কেছটো কি হয় যে তেতিয়া মানে মই আজি এতিয়া ক'ব গ'লে মই এঘণ্টামান ৰৈ দিছোঁ মানে কাৰণ দৰা খানাটো বনোৱাৰ পিছত মানে এইটো নহয় যে মোৰ ভোক কৰিছে মোৰ খকুৱা টাইপত বা এইটো নহয় মানে কি হয় যে আপোনাৰ এতিয়া যি মই পেণ্টটো বনাই আছোঁ ধৰি লওক তাত যদি মই খোৱাটো যদি নেদেখাওঁ মানুহে ক'ব কি মানে বিয়া ঘৰত মানে বেয়া পঢ়া মানে ক'ব যে খানাটো নিদিলে বিয়া ঘৰৰ মানে বদনাম এটা হৈ যায় এনেই বদনাম এটা হৈ যায় অযথা এনেই বদনাম বিয়া ঘৰত তাতো অকণো ভুল নাই তো বদনাম মই সেই বস্তু কেতিয়াও নিব নিবিচাৰোঁ মানে যাতে মই যিখন বিয়াত গৈছোঁ সেইখন বিয়া যাতে এটা ভাল নাম হওক স্মৃতি থাকি যাওক মই এইটো বিচাৰোঁ কেতিয়াও বেয়া ঘৰটো কেতিয়াও নিবিচাৰোঁ তো সেইকাৰণে মই আজিলৈকে য'তেই গৈছোঁ লাগিলে যেনেকুৱা বিয়াতে গৈছোঁ কিছুমান বিয়াতটো মানে গৈ পিনি এখন এখনটো বহুত ভাল লাগিলে যে খানাটো মজা আছে কিছুমান বিয়াতটো গৈ পাইছোঁ যে খানা একদম ফাল্টু হয় কৈছোঁ ন খানা তো আমিতো মই এনেকৈ খাই হৈছোঁ যেন মানুহে ক'ব যে ৱাও কম এটা খাই মজা পাইছে আৰু পাছত আহি পিনি মানে এনেকুৱাও হৈছে যে এখন বিয়াত মানে কি ক'ম আৰু নকওঁ এতিয়া তাৰমানে কেতিয়াবা এনেকুৱা চিটুৱেশ্যন হৈ যায় তো হয় কেতিয়াবা কেতিয়াবা আৰু এটা বস্তু ভাল লাগিলে আজি বিয়াখনত বিশেষকৈ মোৰ ইয়াৰ যিখিনি মানে ল'ৰাখিনি আছিলে ধৰি লওক ইয়ং জেনেৰেশ্যন যিখিনি ল'ৰা আছিলে বা দাদা কেইজনমানকো পালোঁ মানে টোটেলি ছাপৰ্টিভ মানে মোক তেওঁলোকে চিনি পায় মোৰ ভিডিঅ' চাই আৰু মানে ভলিউম কম কৰি দিছে তেওঁলোকে অলপ অলপ মই কওঁ দেই দাদা ক'বতো কাৰণে নিজে নিজে ভলিউমটো কম কৰি দিয়ে কাৰণ মোৰ ভিডিঅ' কাৰণে দিগদাৰ হ'ব বুলি গম পায় আৰু মানে চিঞৰি দিয়া নাই নমতা বিয়া নমতা বিয়া এনেকুৱা কোনো চিঞৰ নাই পোনে প্ৰথমতে যাওঁতে দুজনমান ভাইটিয়ে চিঞৰিছিলে নমতা বিয়া নমতা বিয়া কিন্তু তাৰপাছত নমতা বিয়া বুলি কোনো চিঞৰ নাই আৰু সেই নিচিঞৰিলে মানে ভাল হয় কাৰণ বহুতে তো মোক চিনি নাপায় ন নমতা বিয়া বুলি কৰি ল'লে বহুতে এইটো গম পাই যাব হয় নাই তেতিয়া মানে কি ভিডিঅ'টো একদম মজা ওলায় ন আপোনালোকে ভাল পাই চাই যদি কোনোবাই চিঞৰি দিয়ে চবেই গম পায় তেতিয়া ভিডিঅ'টোও ভাল নহয় কিন্তু আজি যি হওক নহওক মানে বহুত মজা লাগিলে ভিডিঅ' বনাই তো ভিডিঅ' আজি যিটো ভিডিঅ' আহিব আপোনালোকে চাই ভাল পাব ফুল ভিডিঅ' চাব চাই মজা পাব আজি প্ৰথমতে কিন্তু গিফ্ট গিফ্ট দিবলগীয়া হৈ গ'ল উপায় নাই কিন্তু ভিডিঅ' আল্টি হৈছে মানে আপোনালোকে চাই মানে চিৰিয়াছলি ভাল পাব আৰু কমেডিখিনি আল্টিমেট হৈছে আৰু নমতে বিয়াত কি গিফ্ট দিবলৈ আপোনালোকে কমেণ্ট কৰি থাকিব ঠিক আছে তেতিয়াহ'লে আজিলৈ মানে নেক্সট এটা মজা ভিডিঅ' লগ পাম তেওঁলোকে বাই বাই আৰু থেংক ইউ চ' মাছ ভিডিঅ'টো ইমানলৈ চোৱাৰ কাৰণে থেংক ইউ বাই বাই